नमस्कार न्यूज कैन स्टूडियोत मरस्मिता हाजुर बर्णीर आरक्षीर अभियान ग्रेप्तार तीनिटाकै कुख्यात ड्रग्स माफिया उधार होइसे बृहत् परिमाणर सन्देहजनक हेरोइन लगते निसाजुक्त टेबलेट और कफ सिराप हाजुर बर्णी तीनिटाकै ड्रग्स माफियार घरत हाजु आरक्षीये पुवती निशालै चलाले अभियान आरक्षीर एई अभियानत जब्द होइसे 2 लाखाधिक टकार निसाजातीय सामग्री लगते आरक्षीये ग्रेप्तार करिबले सक्षम होइसे ड्रग्स माफिया भयनूर आली इफ्तिकार आली और इमरान आलीक दीर्घ दिन धरि आरक्षीर चकु ढुलि दि एई तीनि माफियाय चलाय आहिसिल ड्रग्सर व्यवसाय गोपन सूत्र पम खेदि यह निचाजातीय सामग्री लगते ग्रेप्तार करिबले सक्षम होइसे तीनिटा ड्रग्स माफियाक इतिम्ये कुख्यात तीनि ड्रग्स माफियाक हाजु आरक्षी और अधिक तथ्यर अब्याहत राखिछे माराथन जेरा আমাৰ এইখিনি বৰ্ণি এলেকাত বৃহৎ ধৰণৰ ড্ৰাগছৰ ব্যৱসায় চলি থকা বুলি আমি গম পাইছিলোঁ সেই সূত্ৰ মতে মানে কম যদি আমি আজি ভৈনুৰ আলী নামৰ ব্যক্তিজনৰ ঘৰত আমি চাৰ্চ কৰিলোঁ চাৰ্চ কৰাৰ ফলত আমি বৃহৎ পৰিমাণৰ আমি ড্ৰাগছ উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল এই ড্ৰাগছখিনি মোটামুটি বজাৰ মূল্য হ'ব আপোনাৰ বহুত পরিমাণের হব এটো বিদেশি মূল্য হিসাবে এটারও আর বাকি আমি তদন্ত করে আছো তেওঁলোকৰ কোন কোন জড়িত আছে এটা পরিচিত করব কারণ চেষ্টা করব আর এই সন্দর্ভত শেহতীয়া খবর জানাব আমার সাংবাদিক ধীরাজ দাসে ধীরাজ ইতিমধ্যে তিনিটাকৈ কুখ্যাত ড্রাগস মাফিয়াক গ্রেপ্তার করা হয়েছে আর ইতিমধ্যে আপনি আমি জানিব পাৰিছো যে 2 লাখাধিক টকার নিচাজাতীয় সামগ্রী জব্দ করা হয়েছে কেনে ধরনের অভিযান চলিছিল আরক্ষীর আপনার অধিক জানিব বিচাৰিছো হয় নিশ্চয়কৈ ৰশ্মিতা হাজু আৰক্ষীৰ বাবে আন এক বৃহৎ সফলতা বুলি ক'ব লাগিব নিশাৰ ভাগত চলিছিল অভিযান পুৱতি নিশালৈকে যি অভিযান চলিছিল হাজু আৰক্ষীৰ সেই সময়তে ইতিমধ্যে 2 লাখাধিক টকাৰ ইতিমধ্যে বিভিন্ন ধৰণৰ নিচাজাতীয় সামগ্ৰী ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে হাজু আৰক্ষীয়ে আৰু এটা কথা ক'ব লাগিব অকল যোৱা ৰাতি বুলিয়েই নহয় হাজু আৰক্ষীয়ে দৈনিক এনেদৰে অব্যাহত ৰাখিছে ড্ৰাগছৰ বিৰুদ্ধে বা ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে অভিযান আৰু তেনে সময়তে যোৱা ৰাতিও তেনেধৰণে অভিযান চলাই হাজু আৰক্ষীয়ে নিশাৰ ভাগত প্ৰায় 6 ঘণ্টা জোৰা যি অভিযান এই অভিযানত ইতিমধ্যে প্ৰায় 2 লক্ষাধিক টকাৰ নিচাজাতীয় সামগ্ৰী উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে হাজুৰ বৰ্ণী অঞ্চলত এই অভিযান চলিছিল নিশাৰ ভাগত ভৈনুৰ আলী ইফতিকাৰ আলী আৰু ইমৰাণ আলী নামৰ তিনিজন ড্ৰাগছ মাফিয়াক ইতিমধ্যে হাজুৰে জব্দ এই তিনিগৰাকীৰ পৰা হাজুৰে জব্দ কৰিবলৈ সক্ষম হৈছে বৃহৎ পৰিমাণৰ যি নিচাযুক্ত দ্ৰব্য তাৰে মাজতে ক'ব লাগিব কাপচিটাপ উদ্ধাৰ হৈছে আৰু লগতে ক'ব লাগিব হেৰইন সন্দেহজনক হেৰইন উদ্ধাৰ হৈছে আৰু কিছু যি নিচাযুক্ত যি টেবলেট উদ্ধাৰ কৰিবলৈ হাজুৰে সক্ষম হৈছে আৰু এটা ক'ব লাগিব ইতিমধ্যে তিনিজনকে হাজুৰে মাৰাথান জেৰা অব্যাহত ৰাখিছে হয়তো আৰু আন আন কিছু যি ড্ৰাগছ মাফিয়া তেওঁলোক হয়তো আটক কৰিব পাৰে বহুত সোনকালে হয় নিশ্চয়কৈ আৰু যিহেতু সহযোগী হয়তো আৰু চক্ৰ থাকিব পাৰে গতিকে সেই চক্ৰ সন্দৰ্ভত কেনেধৰণে অভিযান অব্যাহত ৰাখিব পৰৱৰ্তী সময়ত হাজু আৰক্ষীয়ে হয় নিশ্চয়কৈ ৰশ্মিতা ইতিমধ্যে মই পূৰ্বে উল্লেখ কৰিছোঁ ইতিমধ্যে হাজু আৰক্ষীয়ে অকল যোৱা নিশা বুলিয়েই নহয় প্ৰায় দৈনিক ইতিমধ্যে অভিযান অব্যাহত ৰাখিছে যিহেতু ইতিমধ্যে কেইবাবাৰো এনকাউণ্টাৰ এনেধৰণৰ এনকাউণ্টাৰ এনকাউণ্টাৰ সংঘটিত হৈছে হাজু আৰক্ষীয়ে সংঘটিত কৰিছে আৰু তেনে সময়তে যোৱা নিশাও ইতিমধ্যে এই তিনিজনক যি ড্ৰাগছ মাফিয়া ইতিমধ্যে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে তেওঁলোক আৰু ইতিমধ্যে অভিযান আৰু চলি আছে যিহেতু ক'ব লাগিব দৈনিক চলি আছে আৰু যোৱা নিশাও চলিছিল আৰু যিকোনো মুহূৰ্ততে এওঁলোকৰ যি তথ্য ভিত্তিত আৰু তেনেকুৱা ধৰণৰ হাজতো অভিযান চলিব পাৰে বুলি আশা কৰা হৈছে ৰশ্মিতা ধন্যবাদ জনাইছো ধীৰাজ আপোনালৈ আৰু এনেদৰে প্ৰতি নিশালৈ হাজু আৰক্ষীয়ে চলাইছিল অভিযান আৰু ইতিমধ্যে তিনিটাকৈ ড্ৰাগছ মাফিয়া গ্ৰেপ্তাৰ কৰা হৈছে অভিযান অব্যাহত ৰখা হৈছে মৰিগাঁৱত নিশা ভয়ংকৰ পথ দুৰ্ঘটনাত মৃত্যু হ'ল তিনি যুৱকৰ জন্মদিন উপভোগ কৰি ঘৰলৈ উভতি অহা পথত দুৰ্ঘটনাত পতিত হ'ল তিনি যুৱক মৰিগাঁৱৰ বঘৰা ঘুলিগাঁৱত নিশা প্ৰায় 12 বজাত সংঘটিত হৈছে এই দুৰ্ঘটনাটি বঘৰাৰ ঘুলিগাঁৱৰ এজন লোকৰ মূল গেটত তীব্ৰ জোৰেৰে খুন্দা মাৰিছিল I-20 বাহনে জাগীৰোডৰ পৰা মৰিগাঁৱলৈ আহি থকা অৱস্থাত এই দুৰ্ঘটনাটি সংঘটিত হয় বাহনখনত অহা দুজনকৈ যুৱকে থিতাতে নিহত হোৱাৰ লগতে মৰিগাঁও অসামৰিক চিকিৎসালয়ত এজনৰ হয় মৃত্যু মৃত হাফিজুর রহমান সুহেল আহমেদ আর মহিবুর রহমান সংকটজনক অবস্থা GMCHত ভর্তি করা হয়েছে ইখান আহমেদ নামৰ এজন যুবকক আনহাতে মরিগাঁও অসামরিক চিকিৎসালয় চিকিৎসাধীন ইকরম আহমেদ নামৰ আন এজন যুবক যুবক এজনৰ ঘৰ মরিগাঁওৰ মরি মুসলিম গাঁৱৰ জানিব পৰা অনুসৰি ইয়াৰে মাজৰ এজন বন্ধুৰ জন্মদিন আছিল আৰু আটাইকেইজনে পুৱাই জন্মদিনৰ পাৰ্টি উপভোগ কৰিবলৈ ৰাতিপুৱাই ঘৰৰ পৰা ওলাই গৈছিল দুৰ্ঘটনা ইমানেই ভয়ংকৰ আছিল যে বাহনখনৰ চালকৰ আসনত থকা সুহেল আহমেদক উলিয়াবলৈ যথেষ্ট সময়ৰ প্ৰয়োজন হয় চালো ইফালে সেইফালে নাই দেখা আহি পেলাই ইফালে চালো যে গাড়ীৰ লিফ্টকেইটা দেখা পাইছোঁ সেইখিনিতে নাই ইফালে সোমাব লাগে আহি পেলাই চাইছোঁ যে এই গাড়ীখন মানে এনেকৈ পৰি আছে দুটা বাহিৰত পৰি আছে তাৰপিছত আহি পেলাই উলিয়াই কৰি দিলোঁ
কেজন আছিল পাঁচজন আছিল এদিন ধান রাখি থৈছিল ধানত খুন্দা মাৰি গেটত লাগিল কৰে গাড়ী ভাঙি ছিঙি দেখাই পাইছে নহয় পাঁচজন আহিছিল গাড়ীখনত তাৰে ভিতৰত তিনিজন স্পট ডেথ হৈছে দুজন মেডিকেল তিনিজন দুজন স্পট হৈছে তিনিজন আমি মেডিকেল শ্বিফ্ট কৰা হৈছে তাৰে ভিতৰত এজন হাতো ঢুকাইছে আর এজন চিফ করা হয়েছে জি এম সি এইচ গোটে আপনার চারিজন মরি মুসলমান গাঁও মরিগাঁও আর এজন হয়েছে সোনারী গাঁও এজনের নাম হাফিজুর রহমান পঁচিশ বছর তারপর এজন হয়েছে সুয়েল আহমেদ সুয়েল আহমেদে একটা গাড়ি ড্রাইভিং সিটতে আছে তারপর একটা মহিবুর রহমান ত্রিশ বছর ঈশান আহমেদ মহানগৰীৰ বৰাগৰে নৃশংস হত্যাকাণ্ড পিতৃয়ে হত্যা কৰিলে এঘাৰ বছৰীয়া কন্যাক হত্যা কৰি বাহিৰৰ পৰা তলা মাৰি থৈছিল দুৱাৰত দেওবাৰে শিশুৰীগৰাকীক হত্যা কৰাৰ সন্দেহ কৰা হৈছে সন্ধিয়া মাতৃ ঘৰলৈ অহাৰ পোহৰলৈ আহিছে সমগ্ৰ ঘটনা মৃতদেহৰ সমীপতে উদ্ধাৰ কৰা হৈছে ৰছী আৰু সুৰাৰ বটল হত্যাকাৰী পিতৃৰ বল বাহাদুৰ ছেত্ৰী ইতিমধ্যে পলাতক অৱস্থাত আছে হত্যাকাৰী বল বাহাদুৰ ছেত্ৰীৰ ঘৰ হৈছে তেজপুৰৰ জামুগুৰিত দীৰ্ঘদিনৰ পৰা স্বামী স্ত্ৰীৰ মাজত আছিল মনোমালিন্য তিনটা বজাত আহি পাইছো মই তিনটা বজাত চাওঁতে ছোৱালীটো সদায় জেগাই জেগাই খেলি থাকে মই বিচাৰিলোঁ নাই তাৰপিছত তলাটো ভাঙি চাইছোঁ যে মানুহটো কমলৰ তলত আছে ৰুমটো তলা মাৰা আছিল বাহিৰৰ পৰা তেওঁ মোক ঔষধো খুৱাইছিল একবাৰ ঔষধ খুৱাই কিনে সেই ঝাৰেতে তাৰমানে তাক খুব ভাল পাওঁ মই ভাল পাই কিনে তাক বিশ্বাস কৰি এৰি থৈ গৈছিলোঁ মই চিয়াকটো ছোৱালীজনী তেওঁ যে এনেকৈ কৰিব বুলি কোনে জানে নিজৰে ছোৱালী তেওঁ বল বাহাদুৰ আমি জানামতে দেউতাকে মাৰিছে তাৰমানে তেওঁলোকৰ দেউতাকৰ স্বভাৱ চৰিত্ৰ বেয়া মিনিমাম ৰাতিয়ে মাৰিছে আইডিয়াত ৰুমটো আঠটা বজাত তাৰমানে চবেই দেখা পাইছে তালা মাৰা আমি ভাবিছোঁ ছোৱালীটো নাই ওলাই গৈছে ক'ৰবাত খেলিব ওলাই গৈছে আৰু ঘৰৰ মানুহ সুধিছোঁ সিহঁতিও নাজানে ঘৰৰ মানে মাহীয়েক আছে এইটো চাইডত চাইডত এইটো মাহীয়েকৰ ৰুম আৰু এইটো তেওঁ ৰুম পাৰ্বত্য জিলা কাৰ্বি আংলং আৰু ডিমা হাছাও জিলাৰ কয়লা আৰু খনিজাত সামগ্ৰীক লৈ এতিয়াৰ পৰা ৰাজ্য চৰকাৰ দুই পাৰ্বত্য জিলাৰ স্বায়ত্তশাসিত পৰিষদৰ মাজত থকা হেঙাৰ আঁতৰ হ'ল কয়লা আৰু খনিজাত সামগ্ৰীক লৈ সোমবাৰে ডিফুট ৰাজ্য চৰকাৰৰ পাৰ্বত্য উন্নয়ন তথা খনি আৰু খনিজাত সামগ্ৰী বিভাগৰ মন্ত্ৰী যোগেন মোহনৰ সৈতে দুই পাৰ্বত্য জিলা স্বায়ত্তশাসিত পৰিষদৰ মাজত এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় বৈঠকৰ অন্তত মন্ত্ৰীগৰাকীয়ে সংবাদ মাধ্যমৰ আগত কয় যে এতিয়াৰ পৰা দুয়োখন জিলাত কয়লা খনন বৈধ হ'ব ইয়াৰ বাবে চৰকাৰে এখন খচৰা এছ অ' পিৰ তৈয়াৰ কৰিছে উল্লেখযোগ্য যে 3 ডিচেম্বৰত দিছপুৰত মুখ্যমন্ত্ৰীৰ উপস্থিতিত দুয়োখন পাৰ্বত্য স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য সাংসদ আৰু বিধায়কসকলৰ উপস্থিতিত এই সন্দৰ্ভত এখন সভা অনুষ্ঠিত হৈছে জিলা দুখনৰ কয়লাৰ ক্ষেত্ৰত এতিয়াৰ পৰা পৰিষদৰ 70 আৰু ৰাজ্য চৰকাৰে 30% ৰাজহ লাভ কৰিব খনন আৰু পৰিবহণৰ অনুমতিৰ বাবে পৰিষদৰ দুখন এন অ' চি বাধ্যতামূলক হ'ব খননৰ ক্ষেত্ৰত পৰিষদৰ নীতি উলংঘা কৰিলে তেনে প্ৰতিষ্ঠানৰ অনুমোদন বাতিল কৰা হ'ব সোমবাৰৰ বৈঠকত খচৰা এছ অ' পিৰ বিতং আলোচনাৰ অন্তত বহুকেইটা সংশোধনী অনা হয় হয় গোটেইখিনি আলোচনা কৰি সিদ্ধান্ত কৰা হৈছে তিনিদিন ভিতৰত এছ অ' পি ডি অৰ ফাইনেল কৰা হ'ব তাৰপিছত আমি মাননীয় চিফ মিনিষ্টাৰৰ লগত এপ্ৰুভেল লৈ সেইটো ফাইনেল কৰা হ'ব আগত যিটো কাৰ্বি আংলং তৰমাজ কাউঞ্চিলৰ মাইনেন্স মিনাৰেল ডিপাৰ্টমেণ্ট আমাক পাৱাৰ দিয়া নাই এতিয়া আজি আলোচনা কৰি আমি গোটেইখিনি পাৱাৰৰ আমাৰ কাৰ্বি আংলং তৰমাজ কাউঞ্চিল আৰু ডিমাছাও তৰমাজ কাউঞ্চিলৰ আমাক পাৱাৰটো অৰ্পণ কৰা হৈছে আমি তিনিদিনৰ ভিতৰত আমি ইয়াৰ এটা ফাইনেল ড্ৰাফ্ট আমি কৰিম আৰু মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা এপ্ৰুভেল লোৱাৰ পাছত এইখনে আমি এছ অ' পিৰ মতে আমি নেক্সট আমাৰ যি মাইন্সৰ যিখিনি প্ৰব্লেম আছিলে ইয়াতে লিগেলাইজ হ'ব ইয়াতে বহুত কাউঞ্চিলৰ কাৰণে বহুত ৰেভিনিউ আহিব আমি আগতে 60-40 আছিলে ৰয়েলিটি এতিয়া আমি 70-30% কাউঞ্চিলে পাব 30% গভৰ্ণমেণ্টে পাব সেইটো ডিচিজন হৈছে আৰু যিটো এন অ' চি আমি চাৰ্টিফিকেট ইছ্যু আছিলে সেইটো 15 দিন আমি ভাবিছিলোঁ এতিয়া আমি তেওঁলোকৰ ৰিকুৱেষ্টত আমি অলপ বঢ়াই দিম একমাহলৈকে এনেধৰণে বহুখিনি কথা আলোচনা হোৱাৰ পাছত এখন সুন্দৰ এছ অ' পি হ'ব খবৰ ৰিজা বাতৰি সময় হৈছে এটি বিৰতিৰ
শুনিছো বাতৰি মাজলৈ। আৰু ইতিমধ্যে পাঁচটা দিনৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে। কোভিড সংক্ৰমণৰ বাবে বন্ধ ঘোষণা কৰিছে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। 15-19 ডিচেম্বৰলৈকে বন্ধ থাকিব বিশ্ববিদ্যালয়খন। বন্ধ থাকিব অফলাইন শ্ৰেণীৰ লগতে হোষ্টেলসমূহো। বিশ্ববিদ্যালয় সপ্তাহৰ সাংস্কৃতিক অনুষ্ঠানো কৰা হৈছে বাতিল। কোভিড আক্ৰান্ত 15জনৰো অধিক শিক্ষাৰ্থী, গতিকে সম্প্ৰতি হস্পিটেলত চিকিৎসাধীন হৈ আছে আক্ৰান্ত শিক্ষাৰ্থীসকল। অক আসাম টাইপ 90 হোস্টেল আছে, এই যে হোস্টেল এইটাতে এটা কন্টেইনমেন্ট জোন করছো, যেহেতু ইয়াতে আমি হেলথরপর লিস্ট পাইছিল 12জনের এনেক কোভিড পজিটিভ আছে আর টি পি সি আর টেস্ট, সো সেইটার কারণে কন্টেইনমেন্ট জোন করা হয়েছে। আর আমি আমি যান পার চেষ্টা করছো যে যিকজন পজিটিভ আছে আমি মেডিকেল ফেসিলিটিস দিব পারো, সো আমি সেই ব্যবস্থাও করবলে খুঁজিছো আর কন্টেইনমেন্ট জোন করছো। তারপরে পিৰিয়ডিকেলি আমি ইয়াতে তেওঁলোকৰ কোভিড টেষ্ট চেনিটাইজেশ্যন হ'ব, কাইলৈ মানে চেনিটাইজেশ্যন গোটেই হোষ্টেলটো কৰিম, কৰাৰ পিছত জিলা প্ৰশাসনৰ পৰা কৰা হ'ব, তাৰপিছতে বাকী যিসকল বৰ্ডাৰ আছে তেওঁলোকৰো আমি কোভিড টেষ্টটো কৰি পেলাই আৰ টি পি চি আৰ টেষ্টটো কৰি পেলাই আমি সেইখিনি মানে ব্যৱস্থা কৰিম। আৰু এনেই কণ্টেইনমেণ্ট 7 দিনৰ কাৰণে কৰা হয় এজ পাৰ লেটেষ্ট এছ অ' পি। 10জনতকৈ বেছি যেতিয়া কোভিড পজিটিভ পেচেণ্ট ওলায় এইটো জেগাত তেতিয়া আমি 7 দিনৰ কাৰণে কৰোঁ। এটা আমি হেলথৰ পৰা পোৱা মতে 12জন আমাৰ হেৰি লিষ্টত আমি 12জন পাইছিলোঁ, চ' সেইটো কাৰণে এইটো কণ্টেইনমেণ্ট জ'ন হিচাপে আমাৰ জিলা প্ৰশাসনৰ পৰা হেৰি কৰা হৈছে। নিশা লক্ষীমপুৰ চহৰৰ বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা। চহৰখনৰ 12 নং ৱাৰ্ডৰ চাপৰি গাঁৱত সংঘটিত হ'ল অগ্নিকাণ্ড। অগ্নিকাণ্ডৰ ফলত প্ৰয়াত পুষ্প গগৈ নামৰ লোকজনৰ 4টাকৈ ভাড়াঘৰ সম্পূৰ্ণৰূপে জাহচায়। ভাড়াতীয়া হিচাপে থকা 4টা পৰিয়ালৰ সা সম্পত্তি ভস্মীভূত হয়। 2টাকৈ চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত ভয়ংকৰ ৰূপ ধাৰণ কৰে জুয়ে। এটা পৰিয়ালৰ পাকঘৰৰ পৰা সূত্ৰপাত হয় এই অগ্নিকাণ্ডৰ। কলিয়াবৰ হাটবৰত দিন দুপৰতে চোৰৰ উপদ্ৰৱ। ঘৰত কোনো নথকাৰ সুযোগ বুজি এগৰাকী যুৱতীৰ ভাড়াঘৰত সোমাই লুটিলে 50,000 টকাৰ মূল্যৰ এটা এল ই ডি টিভি। কলিয়াবৰৰ হাটবৰৰ ৰুণু বৰা নামৰ এগৰাকী মহিলাৰ ঘৰত ভাড়াতীয়া হিচাপে আছিল ৰঙিয়াৰ ৰূপজ্যোতি কলিতা নামৰ যুৱতীগৰাকী। কৰ্মসূত্ৰে কলিয়াবৰৰ চাকৰি কৰাৰ বাবে হাটবৰত ভাড়াতীয়া হিচাপে আছিল যুৱতীগৰাকী। কৰ্মক্ষেত্ৰলৈ ওলাই যোৱাৰ পিছতেই ঘৰত কোনো নথকাৰ সুযোগ লৈ দিন দুপৰতে চোৰে প্ৰৱেশ কৰি লুটি নিলে এল ই ডি টিভিটো। কাৰ্যালয়ৰ পৰা আহি পোৱাৰ পিছতে চোৰ সোমোৱা গম পাই খবৰ দিলে জখলাবন্ধা আৰক্ষীক। ঘটনাস্থলী জখলাবন্ধা আৰক্ষী উপস্থিত হৈ সমগ্ৰ ঘটনাৰ বুজ লোৱাৰ লগতে তদন্ত আৰম্ভ কৰিছে। জেগাটো চাইকৈ এই দিন দুপৰতে এনেকুৱা হোৱাটো এটা বৰ মানে দুখ লগা কথা আৰু দুৰ্ভাগ্যজনক বস্তু। কথা হ'ল আমি চালোঁ, চাই তেখেতলোকক বিচাৰিও আমি চাইছোঁ বস্তুটো কেনেকৈ কি পৰ্যায়ত তেখেতলোকে কাৰোবাৰ ওপৰত সন্দেহ আছে নেকি সোধপোছ কৰিলোঁ। এতিয়া বৰ্তমান তেখেতলোকৰ কাৰোবাৰ ওপৰত ডাউট নাই যদিও আমি নিজাববীয়াভাৱে আমি আগবাঢ়িছোঁ, আমাৰ অভিযান অব্যাহত থাকিব। মই অফিচত যাওঁতে মোৰ টিভিটো লৈ গৈছে, মানে দৰ্জাখন ভাঙিছে গাবলৈ হুপটো। মই ব্লকত কৰোঁ, কেতিয়া হৈছে জানো? অফিচ যোৱাৰ পিছতে হৈছে কিজানি, বাইদেউহঁতো নাছিলে ন আজি। মোৰ টিভিটোৱে হৈছে অকল, 50,000 আছিলে। নাই নাই একো দিয়া নাই, নাই নাই কৰা। ৰঙাপাৰা দৈনিক বৃদ্ধি হৈছে হাতী মানুহৰ সংঘাত। বনাঞ্চল এৰি জনাঞ্চলৰ প্ৰৱেশ কৰা বন্যহস্তীৰ বিচৰণস্থলীত পৰিণত হৈছে চাহ বাগিচা অঞ্চল। চাহ বাগিচাৰ মাজত জাক জাক বন্যহস্তী বিচৰণ কৰাৰ বাবে এতিয়া চাহ শ্ৰমিকে ৰাইজে ভয় আৰু শংকাৰ মাজেৰে কাম কৰিবলগীয়া হৈছে। যিকোনো সময়তে সংঘটিত হ'ব পাৰে অঘটন। খাদ্যৰ সন্ধানত সোণাই ৰূপায় অভয়াৰণ্য, চাৰিদুৱাৰ বনাঞ্চল আৰু নামেৰী ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা কেইবাটাও জাক বৰ্তমান চাহ বাগিচা অঞ্চলত প্ৰৱেশ কৰিছে। দিনৰ ভাগত বাগিচাৰ মাজতে বিচৰণ কৰা জাকসমূহ নিশা জনবসতিপূৰ্ণ অঞ্চলত প্ৰৱেশ কৰি ক্ষতি সাধন কৰি আহিছে। বন বিভাগে জাকসমূহ খেতি পথাৰৰ বাবে চেষ্টা অব্যাহত ৰাখিছে যদিও বিফল হ'বলগীয়া হৈছে। বৰ্তমান ৰঙাপাৰাৰ প্ৰতিখন চাহ বাগিচাতে বন্যহস্তীৰ বিচৰণস্থলীত পৰিণত হৈছে, যাৰ বাবে ৰঙাপাৰাত হাতী মানুহৰ সংঘাত বৃদ্ধি পাবলৈ ধৰিছে। মানে হাতী য'ত থাকে তাত আমি নাযাওঁ আৰু, ছাইড হৈ মানে পালা পাঁচটা চিঙি ছাইড হৈ যাওঁ আৰু। আমাক ভয় লাগে, ইমান ভয় লাগে যে আমি পাঁচ চিঙিব নোৱাৰে। হ্যাঁ, কিমান হাতী আছে ইয়াত? বহুত আছে হাতী। কিমান মান আছে? আমি দেখা নাই, লেকিন ইমান বহুত যে আমি ভয়তে যে পাতে নচিঙো আমি। হ্যাঁ, এনেকুৱা ভয় লাগে আমাক। হাতী আপোনাৰ আহিলে কি কৰে আপোনালোকে?
বিজেপি শাসিত 11খন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰে প্ৰধানমন্ত্ৰী মোদীৰ বৈঠক খাখিত পুৱা 10 বজাৰ পৰা আৰম্ভ বৈঠক বৈঠকৰ উপস্থিত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ৰাজ্যৰ সুশাসনক লৈ মুখ্যমন্ত্ৰীৰ আলোচনা প্ৰধানমন্ত্ৰী মোদীৰ বৈঠকত নিজ নিজ ৰাজ্য চলি থকা সুশাসন সম্পৰ্কে জনাব লাগিব প্ৰধানমন্ত্ৰীক নিজৰ ৰাজ্য চলি থকা এখন বিশেষ আঁচনি সম্পৰ্কে প্ৰেজেণ্টেশ্যন দিব লাগিব প্ৰধানমন্ত্ৰীক বিয়লি 3 বজালৈ অনুষ্ঠিত হ'ব এই বৈঠক মুখ্যমন্ত্ৰীসকলৰ সৈতে দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীয়ে আৰু কাইলৈ কাশীৰ পৰা অযোধ্যালৈ যাব এইসকল মুখ্যমন্ত্ৰী মঙ্গলদৈত গ্ৰেপ্তাৰ মহিলাসহ 2 প্ৰবঞ্চক ধন নিবলৈ আহি ৰঙা ঘৰ আলহী হ'ল 2 প্ৰবঞ্চক ভুৱা মাইক্ৰ' ফাইনেন্স কোম্পানীৰ নাম লৈ লাখ লাখ টকা সংগ্ৰহ কৰিছিল 2 প্ৰবঞ্চকে মঙ্গলদৈ 2 নম্বৰ ৱাৰ্ডত কৰ্মৰত কোম্পানীটোৰ কৰ্মচাৰীয়ে আবেদা খাতুন আৰু মুন্নাফ আলীক গতাই দিলে আৰক্ষীক দুয়োকে সহায় কৰিছিল বৰপেটাৰ জৈনুক শ্বাহজাহান ছাইদুল ইছলাম আৰু মুজামিলে প্ৰবঞ্চনাৰ জাল পাতি ঋণ দিয়াৰ নামত সংগ্ৰহ কৰিছিল লাখ লাখ টকা মঙ্গলদৈ 2 নম্বৰ ৱাৰ্ডত থকা রিসোইস নামৰ কোম্পানীটোৰ কাৰ্যালয় খুলি প্ৰায় 5 শতাধিক সাধাৰণ লোকৰ পৰা ঋণ দিম বুলি সংগ্ৰহ কৰিছিল 500ৰ পৰা 1000 টকা পৰ্যন্ত প্ৰথমত 1000কে ল'লে আমাক জইনিং লেটাৰ আৰু লগতে আমাক আই ডি কাৰ্ডখন দিম বুলি কয় আকৌ 300 টকা ল'লে 300 টকা লোৱাৰ পিছত আমাৰ কাষ্টমাৰ যিখিনি আছিলে কাষ্টমাৰৰ লোন দিম বুলি কয় যিমান কাষ্টমাৰ আছে তেখেতলোকৰ পৰা 300 টকাকৈ লৈছে আমাৰ পৰা টোটেল 121,360 টকা লোৱা হৈছিলে আমাৰ কাষ্টমাৰৰ ফালৰ পৰা 13 লোকক দিয়া হৈছিলে আৰু আমাৰ যিখিনি ষ্টাফ আছিলে 30জন ষ্টাফ আমাৰ 13,000টকাকৈ দৰমহা দিয়া কথা আছিলে 4 মাহ হ'ল তেখেতলোকে দৰমহা নাই ঢেকিয়াজুলিৰ 2 নং সন্মিলন গাঁওবাসীৰ সমস্যা বা অঞ্চলৰ বাট পথৰ সমস্যাৰ বাবে দীৰ্ঘদিনৰ পৰা দুৰ্ভোগ ভুগি আহিছে ৰাইজে বাৰিষাৰ সময়ত যাতায়াতৰ ক্ষেত্ৰৰ সমস্যা দুগুণে বৃদ্ধি পায় পকী পথটো বাদেই গাঁওখনৰ কেঁচা পথ মাটি এচপৰাও আজি উপতি পৰা নাই বিশুদ্ধ খোৱাপানীৰ পৰাও বঞ্চিত হৈছে গাঁওবাসী চৰকাৰে জল জীৱন আঁচনিৰ জৰিয়তে বিশুদ্ধ খোৱাপানীৰ যোগান ধৰাৰ সময়তে এই অঞ্চলটোত বিশুদ্ধ খোৱাপানীৰ আঁচনিয়ে ঢুকি পোৱা নাই বিভিন্ন সমস্যাৰ ভাৰাক্ৰান্ত 2 নং সন্মিলন গাঁওখন আজিও অৱহেলিত হৈ আছে হয় নিশ্চয়কৈ মই বৰ্তমান উপস্থিত আছোঁ ঢেকিয়াজুলিৰ 2 নং সন্মিলন গাঁৱত আৰু এই গাঁওবাসীৰ যথেষ্ট ক্ষোভ আছে বেদনা আছে চৰকাৰক যথেষ্ট কথা ক'বলগীয়া আছে তেওঁলোকৰ কিয়নো প্ৰতিটো নিৰ্বাচনতেই এই গাঁওখনৰ ৰাইজে নিজৰ ভোটদান কৰি আহিছে কিন্তু আজিও তেওঁলোকৰ যি সমস্যা প্ৰাথমিক সমস্যাখিনি কিন্তু আজিও সমাধান হৈ উঠা নাই বিশেষকৈ এই গাঁওখনৰ যি বাট পথ অন্যতম সমস্যা কিয়নো ৰাস্তা বুলিবলৈ এই গাঁওখনত নাই কেঁচা ৰাস্তা সেয়াও কিন্তু যথেষ্ট সৰু আৰু বাৰিষাত তেওঁলোকে যথেষ্ট সমস্যাৰ সন্মুখীন হ'ব লগা হয় যাতায়াতৰ নামত ইয়াৰ উপৰিও এই গাঁওখনৰ বিশুদ্ধ খোৱাপানীৰ সমস্যা আছে আজিও ইয়াত বিশুদ্ধ খোৱাপানীৰ যি ব্যৱস্থা সেয়া হৈ উঠা নাই এনেদৰে স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলেও ইয়াতে যথেষ্ট কষ্ট কৰি স্কুল কলেজ আদিত যাব লাগে আৰু এনেদৰে তেওঁলোকে আজি ক্ষোভ প্ৰকাশ কৰিছে ওলাই আহিছে মই কথা পাতিম এগৰাকী কলেজীয়া শিক্ষাৰ্থীৰ সৈতে মানে কি গাঁও তোমালোকৰ নাম নাৰায়ণপুৰ ননকে তুমি ক'ত কলেজত গৈছিলা কলেজত গৈছিলোঁ কি সমস্যা তোমালোকৰ ৰাস্তা ইমান বেয়া সৰু ৰাস্তা মাটিৰ আৰু বৰষুণ পৰিলে বাৰিষা দিনত চাইকেল চলাইতো যাবই নোৱাৰি ঘৰৰ পৰা চাইকেল লৈ আহোঁ আধা ৰাস্তাই চাইকেল বা নামি খোজকাঢ়ি যাব লাগে যাওঁতে যাওঁতে কলেজটো দেৰি হৈয়ে যায় ক্লাছ কেতিয়াবাতো ক্লাছ নাপাওঁৱে খৰালিত যেনে তেনে আহি যাওঁ সৰু ৰাস্তা হ'লেও পৰিবতো লাগে ঘৰৰ পৰা যেনে পঠাইছে যেনে তেনে আহি যাওঁ কিন্তু বাৰিষাটো আহিব নোৱাৰি ঘৰৰ পৰা যদি 9টাত নমস্কাৰ এতিয়া বিশ্বই জানে